পুনৰবাৰ তোমালোকক স্বাগতম জনাইছোঁ। আমি ইতিমধ্যে শিক্ষণ সেইটো চেপ্টাৰ আমি ইতিমধ্যে শেষ কৰিছোঁ। এইবাৰ আমি আৰম্ভ কৰিম পঞ্চম অধ্যায়টো, স্মৃতি আৰু বিস্মৃতি, মনোযোগ আৰু আগ্ৰহ। এইটো আছে, এইখন হৈছে আমাৰ যতীন বৰুৱাদেৱৰ কিতাপখন। এইখন যতীন বৰুৱাদেৱৰ কিতাপখন আছে আৰু এইখনত আছে আমাৰ এন চি আৰ টি কিতাপখন। স্মৃতি আৰু বিস্মৃতি মানে কি? অৰ্থাৎ স্মৃতি মানে কি? স্মৃতি মানে হৈছে আমাৰ যিটো বস্তু আমি মনত ৰাখোঁ, মানে মেমৰি, আমি যিটো বস্তু আমি মনত ৰাখোঁ, পুৰণা অতীতকালৰ কিছুমান বস্তু আমি মনত ৰাখোঁ, সেইটোকে আমি স্মৃতি বুলি কওঁ। আৰু বিস্মৃতি কি? যিটো আমি মনত পেলাব নোৱাৰোঁ, হয়নে, সেইটো আমাৰ যিটো আমাৰ স্মৃতিটো মানে মানে মনত নথকা হৈ যায়, সেইটোক আমি মনত নথকা হৈ যোৱাৰ পিছত কি হয়, বিস্মৃতিৰ গৰ্ভত মিলিত হয়। এতিয়া চাবা, ইয়াতে দিছে এইখিনি প্ৰস্তাৱনা, ইন্ট্ৰডাকশ্যনখিনি অকণমান দিয়া আছে, এইখিনি পঢ়িলে বুজি পাব। চাবা, শিক্ষা গ্ৰহণৰ সাৰ্থকতা নিৰ্ভৰ কৰে অভিজ্ঞতা মনত ধৰি ৰখাৰ ক্ষমতাৰ ওপৰত। দুৰ্বল স্মৃতি আমাৰ শিক্ষা জীৱন আৰু বাস্তৱ জীৱনৰ বাবেও বিশেষ প্ৰতিবন্ধক ৰূপ। মানে দুৰ্বল স্মৃতিটো, যেতিয়া আমাৰ স্মৃতিসমূহ বা আমাৰ মনত থকা শক্তি যেতিয়া কম হ'ব, তেতিয়া কি হ'ব, আমাৰ পঢ়াৰ ক্ষেত্ৰত হওক বা বিভিন্ন ধৰণৰ কাম কাজৰ ক্ষেত্ৰত হওক, আমাক কি হয়, অসুবিধাৰ সন্মুখীন দিব। বিস্মৃতিয়ে বহু সময়ত আমাক বিপদত পেলায়, বিশেষকৈ পৰীক্ষাঘৰত। পৰীক্ষাঘৰত কি হয়, আমাৰ আমি বহুত বস্তু মনত কৰি যাওঁ, মুখস্থ কৰি যোৱাৰ পিছত কি হয়, আমাৰ এক্সাম হলত আমাৰ কি হয়, আমি পাহৰি যাওঁ। এই পাহৰিটো মানে পাহৰণিটো হৈছে আমাৰ বিস্মৃতি, আৰু এতিয়া আমি কি বহুত ধৰণৰ বিপদৰ সন্মুখীন হওঁ। মানে শিক্ষা আহৰণ কৰা অভিজ্ঞতাবোৰ অলপো নাপাহৰাকৈ মনত হুবহু ধৰি ৰাখিব পৰা হ'লে জ্ঞান আহৰণ আৰু তাৰ সংৰক্ষণৰ সমস্যাই নুঠিলহেঁতেন। যদি আমি হুবহু সকলো বস্তু মনত ৰাখিব পাৰিলোঁ হয়, তেতিয়াহ'লে জ্ঞানৰ কোনো প্ৰয়োজন নাই, হয়নে নহয়। আমি মুখস্থ কৰি গ'লোঁ, একো বুজি নোপোৱাকৈ হ'লেও মুখস্থ কৰি গ'লোঁ, আৰু মুখস্থ কৰি যোৱাৰ পিছত আমি সেইটো বস্তু লিখিলোঁ, তাতে আমাৰ জ্ঞানৰ কোনো প্ৰয়োজন নাই বুলি কৈছে। যে সেইখিনি যদি আমি হুবহু সকলো বস্তু মুখস্থ কৰিব পাৰোঁ নহয়, তেতিয়া জ্ঞানৰ কোনো প্ৰয়োজন নাই। আমি ইয়াতে ৰাত্তা মাৰি গ'লোঁ, এক্সামত যাই পেলাই ৰাত্তা মাৰি গ'লে লিখিলোঁ সেইটো। কিন্তু আমাৰ যেতিয়া স্মৃতিটো আমাৰ বহুদিনৰ কাৰণে দীৰ্ঘস্থায়ী কৰিব লগা হয়, তেতিয়া কি হয়, আমি যিটো কিছুমান বস্তু আমি যদি বুজি পেলাই মনত ৰাখোঁ, বুজি পেলাই মনত ৰাখিলে আমাৰ কি হয়, বস্তুটো আমাৰ বহুদিনৰ কাৰণে আমাৰ মনত থাকি যায়, মানে সেইটো। স্মৃতি আমাৰ মানসিক জীৱনৰ এক বিশিষ্ট অভিজ্ঞতা, যাৰ অধ্যয়ন মনোবিজ্ঞানৰ দিশৰ পৰা তাৎপৰ্যপূৰ্ণ। মানৱ মস্তিষ্ক কেৱল পৰিৱেশৰ জ্ঞান অভিজ্ঞতা আহৰণ কৰাৰ যত্নই মাথো নহয়, ই ইন্দ্ৰিয়গ্ৰাহ্যৰ অভিজ্ঞতা প্ৰয়োজন মতে সংৰক্ষণ আৰু পৰৱৰ্তী কাৰতাক প্ৰয়োজন অনুসৰি প্ৰয়োগ কৰিব পৰা যন্ত্ৰস্বৰূপে কাম কৰে। মানৱ মনৰ স্মৃতি ক্ৰিয়াক বৰ্তমান কম্পিউটাৰৰ লগত তুলনা কৰিব পাৰি। অৱশ্যে মানুহৰ মস্তিষ্কে কম্পিউটাৰৰ দৰে দীৰ্ঘস্থায়ী স্মৃতি কঢ়িয়াই কৰিব নোৱাৰে। কম্পিউটাৰত যিমান স্মৃতি আছে, মেমৰি আছে, কিন্তু আমাৰ মানুহৰ সিমান বেছি মেমৰি নাই। তাৰপিছত অৱশ্যে মানুহৰ মস্তিষ্ক কম্পিউটাৰ দীৰ্ঘস্থায়ী স্মৃতি মানে স্মৃতিক্ৰিয়া কৰিব নোৱাৰে। ইন্দ্ৰিয়গ্ৰাহ্যৰ ইন্দ্ৰিয়লব্ধ সকলো জ্ঞান অভিজ্ঞতাকে অটুটভাৱে আৰু সঠিকভাৱে দীৰ্ঘদিনলৈ মানৱ মস্তিষ্ক ধৰি ৰাখিব আৰু তাৰ হুবহু পুনৰুদ্ধাৰ কৰিব নোৱাৰে। চেতন মনৰ অভিজ্ঞতা ক্ৰমে অচেতন মনলৈ বাগৰি গৈ বিস্মৃতিত হোৱাটো আৰু এনে এক কাৰ্যৰ জটিল মনোবৈজ্ঞানিক প্ৰক্ৰিয়া জড়িত হৈ থকা বিশেষ মন কৰিবলগীয়া। এই অধ্যায়ত ইয়াক এক সহজ বিশ্লেষণত দাঙি ধৰা হৈছে। স্মৃতিটো আমাৰ কি কৈছে, যে যিটো আমি ধৰি ৰাখিব নোৱাৰোঁ, ধৰি ৰাখিব পৰাটো আমাৰ স্মৃতি বুলি কৈছে, যিটো আমি ধৰি ৰাখিব নোৱাৰোঁ, যিটো আমাৰ পাহৰণি গৰ্ভত মিলিন হৈ যায়, সেইটো আমাৰ বিস্মৃতি বুলি কৈছে। গতিকে ইয়াতে আমাৰ সেইটোৰ বিষয়ে আলোচনা কৰা হৈছে। এতিয়া তোমালোকক সুধিব, স্মৃতি মানে কি বা স্মৃতি প্ৰক্ৰিয়াৰ অৰ্থ মানে কি? আমাৰ মনৰ বিভিন্ন ধৰণৰ কাৰ্যক্ষমতা আছে, যাৰ সহায়েৰে বহিঃজগতত অভিজ্ঞতা আহৰণ কৰোঁ। বহিঃজগত মানে বাহিৰা জগতৰ, বাহিৰা জগতৰ পৰা আমি বিভিন্ন ধৰণৰ আমি কি কথাবিলাক আমি আহৰণ কৰোঁ, অভিজ্ঞতা আহৰণ কৰোঁ। কিন্তু এই ক্ষমতাসমূহ সকলোৰে সমান নহয়। মানে ধৰা মোৰ বেলেগ, তোমালোকৰ বেলেগ, সকলোৰে অভিজ্ঞতাসমূহ বেলেগ বেলেগ হয়। এইবিলাক ক্ষেত্ৰত ব্যক্তি পাৰ্থক্য পৰিলক্ষিত হয়, মানে ব্যক্তি পাৰ্থক্য দেখা যায়। মানে তোমাৰ বেছিও থাকিব পাৰে, মোৰ কম থাকিব পাৰে, মোৰ বেছি থাকিব, তোমাৰ কম থাকিব পাৰে, তেনেকুৱা মানে একে কাৰণ নহয়। আনকি যমজ সন্তান দুটাৰো একে স্মৃতি নাথাকে। তোমালোকে জানা যে আমাৰ মনটো ঘাইকৈ দুটা ভাগত ভাগ কৰিছে, সচেতন আৰু অচেতন। সচেতন মানেটো হৈছে আমাৰ কনচিয়াছ, আৰু এইটো হৈছে আনকনচিয়াছ। কনচিয়াছ মানে যিটো আমি আমাৰ যিটো পাঁচটা ইন্দ্ৰিয় আছে, কাণ, নাক, মুখ, চৰি, যিটো পাঁচটা আমাৰ চেন্স অফ অৰ্গেনছ আছে আমাৰ, এইটো যেনে আমাৰ চকু, কাণ, নাক, জিভা আৰু আমাৰ ছালখন, হয়নে, আইজ, ইয়াৰ্স, নোজ, টং এণ্ড স্কিন, এইকেইটা হৈছে আমাৰ ফাইভ চেন্স অফ অৰ্গেনছ। আৰু এই ফাইভ চেন্স অফ অৰ্গেনছ, আমাৰ যিকোনো পাঁচটা চেঞ্চুৰী মতে আমাৰ ফাইভ চেন্স অফ অৰ্গেনছ আছে, সেই অৰ্গেনছকেইটা আমাৰ কি হয়, সেইখিনি আমাৰ যেতিয়া সক্ৰিয় হৈ থাকিব, সেই সক্ৰিয়টোক আমাৰ সচেতন, কনচিয়াছ, সেইকেইটাৰে আমি সকলো বস্তু শুনা পাওঁ, দেখা পাওঁ, হয়নে। আৰু অচেতন মানে কি, এই পাঁচটা যিটো আমাৰ চেন্স অফ অৰ্গেনছ আছে, এই পাঁচটা আমাৰ বেলেগ ফালে থাকে, আমি গম নাপাওঁ, বা আমি শুই থাকিলে আমি কিছু একো বস্তু গম নাপাওঁ, সেইটো হৈছে আনকনচিয়াছ।
দৈনন্দিন জীৱনত যি শিক্ষণ অভিজ্ঞতা লাভ কৰা হয় সেইসমূহ মনৰ চেতনাৰ ভাগত সঞ্চিত হৈ থাকে। আমি যিটো ৰাতিপুৱা শুই উঠাৰ পৰা ৰাতি শোৱালৈকে মানে যিখিনি আমি কাম কৰোঁ সেই কামখিনি আমাৰ কি হয় সচেতন হয়, আমি জানি বুজি কৰোঁ। আৰু যেতিয়া ৰাতি শুওঁ, শোৱাৰ পিছত ৰাতিপুৱালৈকে সেইখিনি সময়ত আমি কি কৰোঁ কি নকৰোঁ সেইটো আমি গম নাপাওঁ আৰু সেইটো অচেতন হয় আৰু আমাৰ এইটো মনত নাথাকে। স্মৃতি এনে একবিধ প্ৰক্ৰিয়া যাৰ সহায়ত মনত সঞ্চিত থকা অভিজ্ঞতা আৰু শিক্ষণ পুনৰস্মৰণ কৰিবলৈ আমি সমৰ্থন হওঁ। গতিকে স্মৃতিটো সেইটোৱে যিটো আমি ৰাতিপুৱাৰ পৰা ৰাতিলৈকে নোখোৱালৈকে, ৰাতিপুৱা শুই উঠাৰ পৰা ৰাতি নোখোৱালৈকে আমি যিখিনি কাম কৰোঁ সেই কামখিনি যদি আমাৰ যিমানে মানে ৰাতিপুৱাৰ পৰা ৰাতিলৈকে যিমানে আমি কামবিলাক কৰি যাম সেইটো আমাৰ স্মৃতি হৈ থাকে, হয়নে? অতীত হৈ যায়। ৰাতিপুৱাৰ কামখিনি যেতিয়া আমি ৰাতি ভাবিম সেই ৰাতিপুৱাৰ কামখিনি আমাৰ অতীত হৈ যায় আৰু ৰাতিপুৱাৰ কামখিনি যেতিয়া আমি মনত পেলাম কি কি কৰিলোঁ সেইখিনি হৈছে আমাৰ স্মৃতি, হয়নে? কিন্তু স্মৃতিৰ ধাৰণা প্ৰদান কৰাটো প্ৰক্ৰিয়াটো ইমান সহজ কাৰণ নাই, এক জটিল প্ৰক্ৰিয়া। বহু বছৰ পূৰ্বে শক্তি তত্ত্ববিদসকলৰ নামৰ মনোবিজ্ঞানীসকলে মানুহৰ মনটো কেতবোৰ বিশেষ শক্তিৰ দ্বাৰা আধাৰ গণ্য বুলি গণ্য কৰিছে। তেখেতসকলৰ মতে স্মৃতিক এক বিশেষ মানসিক শক্তি বুলি অভিহিত কৰিছে। ই এক জন্মলব্ধ শক্তি আৰু সেয়েহে ব্যক্তি বিশেষে স্মৃতিৰ পাৰ্থক্য পৰিলক্ষিত হোৱা দেখা যায়। এই শক্তি তত্ত্ববিদ মনোবিজ্ঞানীসকলৰ মতে স্মৃতি নামৰ শক্তিবিধৰ উন্নতি সাধন সম্ভৱ। বিশেষ ধৰণেৰে বিশেষ বিষয়ত শিক্ষণ আৰু প্ৰশিক্ষণৰ যোগেদি ব্যক্তি অন্তৰ্নিহিত স্মৃতি শক্তি উৎস সাধন কৰিব পাৰি বুলি এই মনোবিজ্ঞানীসকলে বিশ্বাস কৰে। মানে তেওঁলোকে কৈছে যে স্মৃতিটো আমাৰ জন্মলব্ধ বুলি কৈছে, জন্মৰ পৰাই আমাৰ যিটো মেমৰিৰ যিটো আমাৰ তোমাৰ কি বুলি কয় এইটো শক্তি, সেই মেমৰিটো আমাৰ জন্মৰ পৰাই লাভ কৰে বুলি কৈছে কিছুমান মনোবিজ্ঞানীসকলে। কিন্তু আধুনিক মনোবিজ্ঞানীসকলে শক্তি তত্ত্ববিদসকলে স্মৃতি সম্পৰ্কত আৰু বিৰোধিতা কৰিছে। তেওঁলোকৰ স্মৃতি এক বিশেষ মানসিক শক্তি হিচাপে গণ্য নকৰে। আধুনিক মনোবিজ্ঞানীসকলৰ মতে স্মৃতি মানসিক শক্তি নহয়, ইয়াক মানসিক প্ৰক্ৰিয়াহে। এই প্ৰক্ৰিয়াৰ সৈতে আমাৰ পঞ্চ ইন্দ্ৰিয় দ্বাৰা আহৰণ কৰি মনত সঞ্চিত ৰখা বিভিন্ন স্থানৰ অভিজ্ঞতা বা অভিজ্ঞতা চাপ আৰু প্ৰতিৰোধসমূহ পুনৰস্মৰণ কৰা হয়। তেওঁলোকৰ মতে কৈছে আমি যিটো পঞ্চ ইন্দ্ৰিয়ৰে আমি তেওঁলোকে মানে যিটো আমাৰ জন্মৰ পৰাই আমি যি আমাৰ জন্মৰ পিছত জন্মৰ আগতে মানে কি জন্মৰ পৰাই আমাৰ যিটো মানে সেয়া থাকে মেমৰি থাকে সেই মেমৰিটো জন্মৰ পৰাই বহুত বেছি হয় বুলি কৈছে। কিন্তু আগৰ মানে মনোবিদসকলে কিন্তু বৰ্তমান মনোবিদসকলৰ মতে কি কৈছে যে আমি পঞ্চ ইন্দ্ৰিয়ৰ দৰে যিটো আমাৰ কাণ চকু নাক জিভা আৰু স্কিন এই পাঁচটাৰ জৰিয়তে আমি দৈনন্দিন জীৱনত যিবিলাক আমি অভিজ্ঞতা লাভ কৰোঁ সেই অভিজ্ঞতাক মনত আমি যিটো মনত সঞ্চিত কৰি ৰাখোঁ সেইটোৱে আমাক এই পুনৰস্মৰণ কৰাত সহায় কৰে বুলি কৈছে। অৰ্থাৎ আমি চকুৰে কিবা এটা বস্তু দেখিলোঁ, সেই চকুৰে বস্তুটো দেখাৰ পিছত আমাৰ মনত ৰৈ যায়, ৰৈ যোৱাৰ পিছত আমি সেইটো পিছলৈকে মনত কৰোঁ। তো মানে সেইটো কৈছে স্মৃতি নামৰ মানসিক প্ৰক্ৰিয়াটো তিনি ধৰণৰ ক্ৰিয়া নিহিত হৈ থাকে। পৰিৱেশৰ পৰা, শিক্ষণৰ পৰা, অভিজ্ঞতাৰ পৰা। পৰিৱেশৰ পৰা আমি স্মৃতি লাভ কৰোঁ, শিক্ষণৰ পৰা আমি বহু ধৰণৰ শিকি পেলাই আমি নিজকে স্মৃতি লাভ কৰোঁ আৰু অভিজ্ঞতা আমি নিজৰ নিজৰ অভিজ্ঞতাৰ ওপৰত ভিত্তি কৰি আমি স্মৃতি লাভ কৰোঁ আৰু সেইসমূহ প্ৰতিৰূপ মনত সঞ্চিত কৰাৰ প্ৰয়োজনভাৱে পুনৰস্মৰণ কৰিব পৰা পুনৰস্মৰণৰ পুনৰুদ্ধাৰ কৰোঁ। গতিকে পৰিৱেশৰ পৰা এতিয়া আমি পৰিৱেশ এটাত মানে যিকোনো এটা পৰিৱেশত আমি বিভিন্ন ধৰণৰ জ্ঞান লাভ কৰোঁ, সেই জ্ঞানবিলাক আমি মনত সঞ্চিত হৈ থাকে, হয়নে? শিক্ষণৰ পৰা, শিক্ষণৰ পৰা আমাৰ কি হয় বিভিন্ন ধৰণৰ বস্তু আমি মনত কৰোঁ বা বুজি লোৱাৰ পিছত সেইটো আমাৰ মেমৰি হৈ থাকি যায়। আৰু অভিজ্ঞতাৰ জৰিয়তে আমি বিভিন্ন ধৰণৰ বস্তু শিকি লওঁ, হয়নে? যে এই তিনিটাৰ জৰিয়তে আমাৰ কি হয় আমাৰ মনত আমি বিভিন্ন ধৰণৰ বস্তু সঞ্চিত কৰি ৰাখোঁ আৰু সঞ্চিত কৰি ৰাখি পেলাই এইটো আমি পিছত পুনৰস্মৰণ কৰি থাকোঁ। ধৰা ৰাতিপুৱা দেখিলোঁ আমি সকলো চৰাই চিৰিকটিয়ে ৰাতিপুৱা ধুনীয়াকৈ ওলাই আহে, ঠিক আছে, হয়নে? এতিয়া আমি নেক্সট দিনা ৰাতিপুৱা আমি সেইটো মনত ৰাখিম যে মানে আমি মই যোৱাকালি দেখিছিলোঁ ৰাতিপুৱা গোটেই চৰাইবিলাক ওলাইছে, আজিও আহিব গোটেই চৰাইবিলাক ওলাই আহে, মানে তেনেকৈ কি আমাৰ এটা মনত ৰৈ যায়, কালি এইটো কাম হৈছিলে কাৰণে আজিও এইটো কাম হ'ব। তেনেকৈ আমি যিটো আমি চকুৰে দেখা পাওঁ সেইটো আমাৰ পুনৰস্মৰণ বুলি কোৱা হয়। গতিকে বিভিন্ন মনোবিজ্ঞানীসকলে বিভিন্ন ধৰণৰ মানে সংজ্ঞা দিছিলে স্মৃতিক লৈ। ইয়াতে আছে যে মেকডুগেলে কৈছে যে অতি সীমিত অৰ্থত স্মৃতি বা স্মৰণ ক্ৰিয়া হৈছে অতীতত লাভ কৰা অভিজ্ঞতা অনুসৰি ঘটনাসমূহ মনত পেলোৱা। অতীত মানে কি আমাৰ যিটো আমাৰ ৰাতি অতীত মানে একেবাৰে অতীত নহয়, আমাৰ প্ৰেজেণ্টটোৰ আগত, হয়নে? আমাৰ বৰ্তমান সময়ৰ আগত যিখিনি ঘটনা হৈ যায় সেইখিনি আমাৰ সদায় অতীত বুলি কওঁ, হয়নে? যে অতীতত আমাৰ ৰাতিপুৱাৰ সময়খিনি আমি যদি ৰাতি থাকোঁ ৰাতি মনত পেলাওঁ যে ৰাতিপুৱা কি কি কৰিলোঁ আমি, মানে ৰাতিপুৱা আমি কি কি কাম কৰিলোঁ, কি কি আমাৰ মনত থাকিল, সেইবোৰ আমি ৰাতি কিছুমান কথা ভাবোঁ ন, যে সেইখিনি আছে স্মৃতি। ৰাতিপুৱা মই এইখিনি সময়ত উঠিছিলোঁ, এইখিনি সময়ত এজন মানুহক লগ কৰিছিলোঁ, যেতিয়া আমি এনেকৈ এইখিনি কথা ভাবি থাকোঁ, এইখিনি কথা ভাবি থকা মানে কি হৈছে আমি স্মৃতি, আমি পুনৰুদ্ধ কৰি আছোঁ, আমি ঘটনাসমূহ আমি মনত পেলাই আছোঁ, সেইটোৱে হৈছে স্মৃতি।
নেক্সট ৰাইভানে কৈছে যে অভিজ্ঞতা সঞ্চয় কৰণ আৰু অভিজ্ঞতা লাভৰ কিছু সময় বিৰতিৰ পিছত সেইসমূহ চেতনালৈ ঘূৰাই আনিব পৰা যি ক্ষমতা তাকে স্মৃতি বুলি কোৱা হয়। যেতিয়া আমি কোনো এটা অভিজ্ঞতা লাভ কৰিলোঁ আৰু সেই অভিজ্ঞতাটো যেতিয়া আমি পিছত আৰু মনত কৰিব খোজো সেইটোৱে হৈছে স্মৃতি, আৰু মনত কৰিব পৰা ক্ষমতাটোৱে হৈছে স্মৃতি। এতিয়া পৰীক্ষাৰ কাৰণে তোমালোকে পঢ়ি গৈছা, পৰীক্ষা আজি আছে, আজি মেথছ আছে, মেথছৰ কাৰণে তুমি পঢ়িছা, ফৰ্মুলা চৰ্মুলা গোটেইখিনি বস্তু পঢ়ি গৈছা। এক্সাম হলত তিনি ঘণ্টাৰ সময়ত যেতিয়া তুমি সেই পঢ়ি যোৱা বস্তুখিনি মনত কৰিবা, সেই মনত কৰিব পৰা ক্ষমতাটোৱে হৈছে তোমাৰ স্মৃতি। গতিকে স্মৃতি মানে কি, এইখিনিয়ে যিটো আমি অতীত অভিজ্ঞতাসমূহ আমি অতীত অভিজ্ঞতাসমূহ বা অতীতত আমি যিবিলাক অভিজ্ঞতা লাভ কৰি অভিজ্ঞতাসমূহ আমি মনত কৰিব পাৰোঁ, মনত কৰিব পৰা ক্ষমতাটোৱে হৈছে আমাৰ স্মৃতি। আৰু বিস্মৃতি মানে কি, যদি মনত কৰিব নোৱাৰোঁ সেইটো হৈছে বিস্মৃতি। গতিকে এইখিনি হৈছে স্মৃতি আৰু স্মৃতিৰ সংজ্ঞাটো, স্মৃতি মানে কি। তাৰপিছত আমাৰ স্মৃতিৰ প্ৰক্ৰিয়াসমূহ আমি পিছৰ লেচনত আমি ষ্টাৰ্ট কৰিম। থেংক ইউ।